হেল্ল' এভৰিৱান আজি জুবিন দাৰ জন্মদিনৰ উপলক্ষে আমি অনলি কম্পিটিশ্যনৰ ফালৰ পৰা প্ৰতিজনে এটা মেছেজ আগবঢ়াইছোঁ। মোৰ লাইফত জুবিন দা অকল এটা গায়ক বুলিয়ে নধৰোঁ, ইনস্পিৰেশ্যন বুলি ধৰোঁ, আৰু মই যি কাম কৰি গৈছোঁ তাতে জুবিন দা সোমাই আছে। জুবিন দাৰ ইনস্পিৰেশ্যন সদায় লৈ আগবাঢ়ি থাকিম। জয় জুবিন দা। Zubinda's first birthday in his absence. We're remembering the richest person of Assam, of Northeast, of India. Rich in terms of love, rich in terms of respect. Remembering Jubinda in his 53rd birth anniversary. Joy Jubinda. জয় জুবিন দা। আজি জুবিন গাৰ্গৰ জন্মদিন উপলক্ষে আমি আটাইয়ে তেওঁক সশ্ৰদ্ধ নমন কৰিছোঁ। অসমৰ এই মহান সংগীতজ্ঞগৰাকী আমাৰ অসমবাসীৰ বাবে সদায় এক প্ৰেৰণা আৰু আদৰ্শৰ উৎস হৈ থাকিব। Okay. আজি জুবিন দাৰ বাৰ্থডে, চ' আপুনি জুবিন দাৰ কাৰণে কি ক'ব খুজিছে? Okay. First of all, happy birthday to our legend. যাৰ গান আমি সৰুৰ পৰা শুনি পেলাই ডাঙৰ হৈছিলোঁ। তেওঁ আজি যদিও আমাৰ মাজত নাই, কিন্তু তেখেতৰ গানেৰে আমি সদায় তেখেতক আমাৰ মাজত যুগমীয়া কৰি ৰাখিম। আৰু শেষত আকৌ এবাৰ তেখেতলৈ মই জন্মদিনৰ অশেষ শুভেচ্ছা জনাইছোঁ। তেখেত য'তেই আছে শান্তিৰে থাকক, আৰু তাৰ পৰাই যাতে আমাক আশীৰ্বাদ কৰে, আৰু আমাৰ যি সংস্কৃতিক ক্ষেত্ৰখন আছে সেইখনত যাতে আমি সকলো আগুৱাই যাব পাৰোঁ। অসমীয়া জাতিৰ সত্তা জুবিন গাৰ্গলৈ তেওঁৰ জন্মদিনৰ হিয়াভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেওঁ আজি আমাৰ মাজত কায়িকভাৱে নাই যদিও প্ৰতিজন অসমীয়াৰ মনত তেওঁ সদায় অমৰ হৈ থাকিব। জয় জুবিন। আমাৰ মৰমৰ জুবিন দাক হিয়া ভৰা জন্মদিনৰ শুভেচ্ছা জনালোঁ। তেওঁৰ গানেৰে আমাৰ মাজত সদায় অমৰ থাকিব। অতিকৈ মৰমৰ হিয়াৰ আমঠু জুবিন দাৰ আজি হেপী বাৰ্থডে জুবিন দা। জয় জুবিন দা।